অসমে সাহিত্য জগতৰ সমাজ জীৱনৰ এটা উন্নত সৃষ্টি কৰি গ'ল। মামনিৰ জীৱন, তেওঁৰ জীৱন জীৱন দৰ্শন, তেওঁৰ দৃষ্টিভংগী আৰু তেওঁৰ সাহিত্য, এইবিলাকৰ সামঞ্জস্যতা আছিল। আমাৰ বহুতো বুদ্ধিজীৱী আছে, বহুতো সাহিত্যিক আছে যিসকলৰ ৰচনাৰ লগত তেওঁলোকে কোৱা বা তেওঁলোকে লিখা কথাৰ লগত তেওঁলোকৰ জীৱন আৰু জীৱন দৰ্শনৰ আচলতে বহু সময়ত মিল নাথাকে। গতিকে এই ক্ষেত্ৰত দেখা যায় যে ইয়াত মিল আছে আৰু তেওঁৰ জীৱন আৰু সৃষ্টিৰ সামঞ্জস্যতা তেওঁৰ লেখাৰ যোগেদি অটুট ৰাখিছিল। আৰু মামনি আছিল অত্যন্ত সৰল প্ৰকৃতিৰ, তেওঁ ইমান সৰল, তেওঁ ইমান খোলা আৰু তেওঁৰ অন্তৰ ইমান পৰিষ্কাৰ আছিল, আপোনাৰ তেওঁৰ সান্নিধ্য নাপালে, দূৰৰ পৰা চাই সেই কথা উপলব্ধি কৰা বৰ টান। আচলতে মামনি বৰ আচলতে এটা আধ্যবন্ত, অতি উচ্চ শিক্ষিত, আৰু আমাৰ ইয়াৰ এটা জমিদাৰ পৰিয়ালৰ এগৰাকী উচ্চ শিক্ষিত মানুহ যি কটন কলেজৰ অধ্যাপনা কৰিছিল, অধ্যক্ষ হৈছিল, ডিপিআই হৈছিল, গতিকে তেনে এটা পৰিয়ালত জন্মগ্ৰহণ কৰিও তেওঁ নিপীড়িত, লাঞ্ছিত, বিশেষকৈ সংঘাতপূৰ্ণ জীৱনৰ প্ৰতি যিধৰণে আকৃষ্ট হৈছিল, সাধাৰণ সেই কথাটো ভাবিলে আচৰিত হ'ব লাগে। সেইকাৰণে মামনিয়ে এটা বিশেষ ধৰণৰ সুকীয়া, এটা তেওঁৰ সুকীয়া জীৱন দৰ্শন আছিল আৰু চিনাকি বৃত্তৰ বাহিৰলৈ তেওঁ গুচি গৈছিল। আমাৰ অসমীয়া সাহিত্যৰ যিটো চিনাকি বৃত্ত, তাৰ বাহিৰলৈ গৈ তেওঁ সাহিত্যক, এটা অসমীয়া সাহিত্যক বিশ্বৰ দৰবাৰলৈ নিয়াৰ ক্ষেত্ৰত তেওঁৰ এক উল্লেখনীয় অৰিহণা আছিল। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সমাদৃত হোৱা, এই হাৰত সমাদৃত হোৱা অন্য লেখক লেখিকা অসমত কোনোবা আছেনে নাই সেই সম্পৰ্কে সন্দেহৰ অৱকাশ আছে। মামনি অৱশ্যে দিল্লীত চাকৰি কৰাৰ কাৰণে, দিল্লী বিশ্ববিদ্যালয়ত অধ্যাপনা কৰাৰ কাৰণেও হয়তো মামনিয়ে সেই সুযোগ কিছু লাভ কৰিছিল, কিন্তু তেওঁৰ চৰিত্ৰ সৃষ্টিৰ বা তেওঁৰ সাহিত্যৰ যিটো আন্তঃৰাষ্ট্ৰীয় মানৱীয় দৃষ্টিভংগী, সেই দৃষ্টিভংগীয়েহে তেওঁক আচলতে অসমৰ বাহিৰতো জনপ্ৰিয় হোৱাৰ ক্ষেত্ৰত অৰিহণা যোগাইছিল। হয় হাইদৰ হুছেইন ডাঙৰীয়া, আপুনি সঁচ কথাকে কৈছে। বাইদেউক এগৰাকী সাহিত্যিক হিচাপে আমি সকলোৱে জানো, কিন্তু এগৰাকী মহিলা হিচাপে আপুনি কেনেদৰে পাইছিল, কিয়নো আপুনি ঘনিষ্ঠ সম্পৰ্ক, খুব সান্নিধ্য লাভ কৰিছিল বাইদেউ, গতিকে এগৰাকী মহিলা হিচাপে আমাক কিছু ক'ব নেকি বাইদেউ, সেই কিছু স্মৃতি, কিছু অনুভৱ আপুনি আমাক ক'ব নেকি? মহিলা হিচাপে বাইদেউ এগৰাকী আছিলে, আচলতে মই আগতে কলো যে তেওঁৰ জীৱনত যথেষ্ট, নিজস্ব জীৱনতে তেওঁ যথেষ্ট সংঘাতৰ সন্মুখীন, সেই সংঘাত অতিক্ৰম কৰিবৰ কাৰণে যি মাধ্যম তেওঁ ব্যৱহাৰ কৰিছিল, তেওঁ দিল্লী নোযোৱা হলে বা ৰামায়ণী সাহিত্যৰ ওপৰত গৱেষণা নকৰা হলে মামনি গোস্বামী হয়তো ঠিক সঠিকভাৱে বুজা টান হলহেঁতেন। কাৰণ আমাৰ সমাজখনত কিছু এটা ৰক্ষণশীল দৃষ্টিভংগী আছে, সেই ৰক্ষণশীলতাৰ বিপৰীতে তেওঁ নিয়ম ভঙাৰ যি সংগ্ৰাম কৰিছিল, আৰু আচলতে চাব যে মানুহে নিয়ম সৃষ্টি কৰে মানুহৰ স্বাৰ্থত, আৰু মানুহৰ স্বাৰ্থতে আচলতে মানুহে নিয়ম ভাঙে। মামনি গোস্বামীয়ে নিয়ম ভঙাৰ সাহস পাইছিল, অসমৰ বাহিৰত গৈ তেওঁ এটা যথেষ্ট শিক্ষিত এটা পৰিমণ্ডলৰ মাজত সোমাই পৰিছিল। দিল্লী বিশ্ববিদ্যালয়ত গোটেই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ যি গৱেষণা হয়, সেই গৱেষকসকলৰ মাজত, সেই পণ্ডিতসকলৰ মাজত, সেই অধ্যাপকসকলৰ মাজত তেওঁ সোমাই পৰি তেওঁ জীৱনটোক বেলেগ ধৰণে চোৱাৰ সাহস লাভ কৰিছিল। মামনি গোস্বামী মহিলা হিচাপে মহিলাৰ যিবোৰ বিশেষত্ব, মানৱ দৰদ, মৰম, প্ৰেম, ভালপোৱা, ভাতৃত্ববোধ আৰু মানুহৰ প্ৰতি সদয় দৃষ্টিভংগী ইত্যাদিবিলাকৰ ক্ষেত্ৰত মামনি গোস্বামী আছিল যথেষ্ট চহকী মনৰ মানুহ। মামনি গোস্বামীয়ে প্ৰেমক এটা সুকীয়া মৰ্যাদা দান কৰিছিল, বহুতে প্ৰেম শব্দটোক লৈ এটা অপব্যাখ্যা কৰে। মামনিয়ে কিন্তু মানুহৰ জীৱনত প্ৰেমে মানুহক মহত্তম জীৱনৰ অধিকাৰী হোৱাৰ ক্ষেত্ৰত কি ধৰণে সহায় কৰে, সেই গুণটো মামনিৰ সাহিত্যৰ মাজেৰে তেওঁ এগৰাকী যক্ষ মহিলা হিচাপে প্ৰতিবাদ কৰিছিল। অসমৰ ইয়াৰ আগৰ যিবোৰ মহিলা সাহিত্যিক আছিল, তেওঁলোক এটা নিৰ্দিষ্ট বৃত্তৰ মাজত আছিল, মহিলা হৈও তেওঁ নিয়ম ভঙাৰ সংগ্ৰামত জয়ী হৈছিল। সেইকাৰণে অসমৰ মহিলা সমাজৰ কাৰণেও মামনি গোস্বামী যথেষ্ট পৰিমাণে সাহসী, প্ৰেৰণা হোৱাৰ যোগ্যতা বহন কৰে। হয় হাইদৰ হুছেইন ডাঙৰীয়া, শেষত আপোনাৰ পৰা এটা কথা জানিব বিচাৰিছোঁ, যেতিয়া এতিয়া প্ৰত্যেকে সকলোৱে কৈ আছে আমাৰ নতুন প্ৰজন্মই তেওঁৰ এই স্মৃতি, তেওঁৰ এই যে কৰ্মৰাজি, এই বিশাল কৰ্মৰাজিৰ এতিয়া গুৰুদায়িত্ব বহন কৰিব লাগিব আমাৰ নতুন প্ৰজন্মই, গতিকে এই ক্ষেত্ৰত আপুনি নতুন প্ৰজন্মক কেনেধৰণে কি উপদেশ দিব? নতুন প্ৰজন্মক মই ক'ব খোজো যে সাম্প্ৰতিক সময়ত অসমৰ সমাজ প্ৰত্যাহ্বান আহি পৰিছে। অসমীয়া সাহিত্যৰ ভৱিষ্যত বা অসমীয়া ভাষা, সাহিত্য, সংস্কৃতিৰ ভৱিষ্যত আমি বহুতে উজ্জ্বল বুলি ভাবো, যদিও কিছুমান দিশৰ পৰা আমি বিভিন্ন ধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছো। সেইকাৰণে মামনি গোস্বামী, মই ভাবো যে মামনি সৃষ্টিকাৰীয়ে আমাৰ তৰুণ প্ৰজন্মৰ যিসকলে যিসকল লেখক আছে তেওঁলোকক বিভিন্ন প্ৰকাৰে প্ৰেৰণা দিছে, মই ভাবো যে তৰুণ প্ৰজন্ময়ো
মামনি গোস্বামীৰ দৰে একাংগুতীয়াভাৱে যদি সাহিত্য সৃষ্টি লাগে আৰু জীৱনৰ বৈচিত্ৰতা জীৱনৰ বিচিত্ৰতা সমাজখনক চিনি পোৱাৰ কাৰণে হৰ চেষ্টা কৰে তেতিয়াহ'লে মই ভাবোঁ আমাৰ তৰুণ প্ৰজন্মৰ মাজতো মামনি গোস্বামীৰ সমবুজ্জন নহ'লেও মামনি গোস্বামীয়ে আৰম্ভ কৰা যিটো সাহিত্যৰ ধাৰা যিটো অসমীয়া আধুনিক উপন্যাসৰ বা অসমীয়া আধুনিক মনক প্ৰতিফলন কৰা যি সাহিত্যৰ ধাৰা সেই ধাৰাটোক আগবঢ়াই নিব পাৰিব সেইকাৰণে ঐকান্তিকতাৰে সমাজৰ লগত মানুহৰ জীৱনৰ লগত দাৰিদ্ৰতাৰ লগত দুৰ্নীতিৰ লগত ভ্ৰষ্টাচাৰৰ লগত মানুহে প্ৰত্যক্ষভাৱে সংঘাতত গৈ হলেও আচলতে জীৱনক আয়ত্ত কৰাৰ আৰু সমাজৰ প্ৰতি মানুহৰ প্ৰতি মানৱ সমাজৰ প্ৰতি যি মানৱীয় দৃষ্টিভংগী সেই দৃষ্টিভংগী আমি যদি এটা মহত্তম পৰ্যায়লৈ নিব পাৰোঁ আমাৰ তৰুণ প্ৰজন্মৰ লেখকসকলে একাংগুতীয়া সাধনাৰে যদি সেই কামটো কৰিব পাৰে মই ভাবোঁ মামনি গোস্বামী আমাৰ তৰুণ প্ৰজন্মৰ মাজত জীয়াই থাকিব আৰু মামনিৰ আদৰ্শই তৰুণ প্ৰজন্মক অনুপ্ৰেৰণ কৰিব ধন্যবাদ হাইদৰ হুছেইন ডাঙৰীয়া আপুনি সঁচ কথাকে কৈছে এতিয়া সকলো দায়িত্ব যেন আমাৰ নতুন প্ৰজন্মৰ ওপৰতে আহি পৰিছে তথাপিও আপুনি আপোনাৰ ব্যস্ততাৰ পৰা এইখিনি সময় আমাক দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ সঁচাকৈ ৰক্ষণশীলতাৰ বিপৰীতে নিয়ম ভঙাৰ সাহস কৰিছিল মামনি ৰাইছম গোস্বামী বাইদেৱে আৰু বাইদেউৰ লিখনিত আমি সেয়াই দেখিবলৈ পাইছিলোঁ যে কেনেদৰে তেওঁ ৰক্ষণশীল সমাজৰ বিষয়ে অকলে থিয় দিছিল কেনেদৰে তেওঁ এই সমাজখনৰ যি ৰক্ষণশীল নিয়ম নীতি আছিল যি মহিলাসকলৰ ওপৰত যি নিয়ম নীতি কৰা হৈছিল সেই নিয়ম নীতিৰ বিৰুদ্ধে তেখেতে থিয় দিছিল হয়তো সেই বিষয়ে সেইবাবে তেওঁ বহুতো সমালোচনাৰ সন্মুখীন হৈছিল যদিও সেই সমালোচনা সেই গঞ্জনা বঞ্জনা সকলো তেওঁ আওকাণ কৰি তেখেত আগবাঢ়ি গৈছিল তেখেতে লিখি গৈছিল চিৰদিন লিখি গৈছিল আৰু তেখেত লিখা কেতিয়াও স্তব্ধ হোৱা নাছিল আৰু বাইদেউৱে কৈছিল যে তেওঁ আটাইতকৈ ভাল পোৱা কাম হৈছে তেওঁ লিখি ভাল পায় যেতিয়াই বাইদেউ কোনো কাম নকৰাকৈ হৈছিল তেতিয়াই হেনো বাইদেউ কলমটোলৈ আগবাঢ় কৰি ভাল পাইছিল লুটে তন হরি না জানো
আকৰ্ষণীয় চকুৰ গৰাকী আছিল মামনি ৰয়চম গোস্বামী আৰু বাইদেউৰ এই চকুজুৰি শংকৰদেৱ নেত্ৰালয়ে সংৰক্ষণ কৰিব বুলি জানিব পৰা গৈছে। তাৰোপৰি বাইদেউৰ মৃত্যুত শোক প্ৰকাশ কৰি কাইলৈ সমূহ চৰকাৰী সকলো কাৰ্যালয় বন্ধ থাকিব বুলি চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে।
বাইদেউৰ মৃত্যুত খহি পৰিল অসমীয়া সাহিত্যৰ সোণালী সৌধ। আৰু এগৰাকী দৰ্শক আছে আমাৰ ফোনত, হয় আপুনি ক'ৰ পৰা কৈছে, কোনে কৈছে? হেল্ল', সম্পৰ্ক বিচ্ছিন্ন হৈ গৈছে। বহু